Hi friends, মোৰ ইউটিউব চেনেল তৃষ্ণাৰ ফালে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি 15 আগষ্ট হে আপোনালোক সকলোকে 15 আগষ্টৰ শুভেচ্ছা জনালোঁ তো আজি 15 আগষ্ট বুলি আমি কলৈ আহিছোঁ আপোনালোকে চাই থাকক ভাৰত ভাগ্য বিধাতা পঞ্জাব সিন্ধ গুজৰাট মৰাঠা দ্ৰাবিড উৎকল বংগা চ' আমি এতিয়া আহি পালোঁ গান্ধী মণ্ডপ ত' গান্ধী মণ্ডপৰ ভিতৰলৈ আমি এতিয়া যাওঁ তাতে ভিতৰত গৈ আপোনাৰ কি কি দেখা পাওঁ আপোনালোকে চাই থাকক পিছফালে মানুহ বহুত চ' এতিয়া আমি জোতা চেণ্ডেল খুলি ভিতৰলৈ প্ৰৱেশ কৰোঁ जनगणमन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे तव शुभ आशिष मागे गाहे तव जय गाथा जनगण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे ইয়াত কিছুমান গান্ধীজীৰ লগত জড়িত থকা বস্তুবোৰ দেখা গৈছে আৰু লগতে দেশপ্ৰেমীৰ ফটো কেইখনমান লগোৱা আছে যেনে মণিৰাম দেৱান কলংকলতা পঞ্জাব সিন্ধ গুজৰাট মৰাঠা দ্ৰাবিড উৎকল বংগা हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशिष मागे गाहे तव जय गाथा जनगण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे खरमजोल सद्य চ' আপোনালোকে ইয়াত দেখিলে ইয়াত গান্ধীজীৰ কিছুমান বস্তু ত' আপোনালোকে যদি চাব ইচ্ছা কৰে গান্ধী মণ্ডপলৈ আহিব পাৰে চ' মোৰ ইয়ালৈ আহি ভালেই লাগিল যিহেতু নজনা বস্তু জানিলোঁ নেদেখা বস্তু শিকিলোঁ আৰু লগতে মোৰ এটা ভাল এক্সপেৰিয়েঞ্চ হ'ল চ' ত' আপোনালোকেও যদি চাব বিচাৰে গান্ধী মণ্ডপলৈ আহি চাব পাৰে আৰু জানিব পাৰে সকলো বস্তুবোৰ দেখিব পাৰে এয়া গান্ধী মণ্ডপৰ এণ্ট্ৰিৰ পৰা গাড়ী জাম লাগি আছে গান্ধী মণ্ডপ চবে গান্ধী মণ্ডপে আৰু আজি গান্ধী 15 আগষ্ট বুলি চবে গান্ধী মণ্ডপ চবে গান্ধী ওলাইছে ছকেটো